আজি মই ৰাজ্যৰ লোক নিৰ্মাণ পথ বিভাগৰ অভিযন্তাসকলৰ সৈতে ৰাস্তা ঘাটৰ মেৰামতি আৰু নতুন ৰাস্তা নিৰ্মাণৰ সম্পৰ্কত দীঘলীয়াকৈ আলোচনা কৰিলোঁ। অসমৰ মিউনিচিপালিটি বোৰ্ডসমূহ আৰু টাউনসমূহ এইসমূহৰ ৰাস্তা ঘাট নিৰ্মাণ কৰিবৰ বাবে তেওঁলোকক আমি 1000 কোটি টকাৰ অনুমোদন দিছোঁ আৰু জনসংখ্যা অনুপাতে আমি তেওঁলোকক ঠিক কৰি দিছোঁ যে কোন টাউনত কিমান টকা তেওঁলোকে পাব, সেইমতে তেওঁলোকে প্লেন এণ্ড এষ্টিমেট বনাই আমাক দিব। পুৰণা বেয়া হৈ থকা ৰাস্তাবিলাক নৱীকৰণ কৰাৰ বাবেও প্ৰায় 1200 কিলোমিটাৰ ৰাস্তা নৱীকৰণ কৰাৰ বাবেও আমি তেওঁলোকক মুখ্যমন্ত্ৰীৰ পথ নৱীকৰণ আঁচনিৰ অধীনত আমি আবল্টন দিছোঁ। তৃতীয় আবল্টন দিছোঁ মুখ্যমন্ত্ৰীৰ উন্নত পকীপথ যোজনা, যাৰ অধীনত 1600 কিলোমিটাৰ অসমত এই বছৰ আমি নতুনকৈ ৰাস্তা ঘাট নিৰ্মাণ কৰিম। আজিৰ সভাখনত আমি এই পুঁজিসমূহৰ যাতে উচিত ব্যৱহাৰ হয়, ৰাস্তা ঘাটখিনি যাতে ডিচেম্বৰৰ ভিতৰত আমি নিৰ্মাণ সম্পূৰ্ণ কৰিব পাৰোঁ আৰু ৰিপেয়াৰিঙৰ কামবিলাক যাতে আমি দুৰ্গা পূজাৰ আগতে কৰিব পাৰোঁ তাৰ বাবে আমি নিৰ্দেশ দিছোঁ। মই ভাবোঁ যে আমাৰ অভিযন্তাসকলে ক্ষিপ্ৰতাৰে কাম কৰিলে আমাৰ ৰাস্তা ঘাটৰ আমি বহুখিনি ভাল অৱস্থা আমি দেখিবলৈ পাম। নামটো কৰিব পাৰে নাই মই নাজানো, কিন্তু আমিতো আৰু ইণ্ডিয়াত আছোঁ, লগতে আমি ভাৰততো আছোঁ, গতিকে আমি ভাৰত বুলি চলি থাকোঁ। তেওঁলোকে কি কৰিছে কি কৰা নাই মই চোৱাও নাই।